নমস্কাৰ বন্ধুসকল, পুনৰবাৰ নতুন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আপোনালোকক অসমৰ ৰাজনৈতিক বিষয়ৰ গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। প্ৰশ্নসমূহৰ লগতে ইয়াৰ উত্তৰটোৰ লগত সংগতি ৰাখি অন্যান্য গুৰুত্বপূৰ্ণ তথ্যও দিবলৈ চেষ্টা কৰা হৈছে, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক আগন্তুক পৰীক্ষাত যথেষ্ট সহায় কৰিব। এক নং প্ৰশ্ন, য়াণ্ডাবু সন্ধিৰ কোনটো অনুচ্ছেদ্য বা দফা অসম সম্পৰ্কীয়? খুবেই এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। আমি প্ৰত্যেকেই জানো যে য়াণ্ডাবু সন্ধি স্বাক্ষৰিত হৈছিল 1826 চনৰ 24 ফেব্ৰুৱাৰীত। এতিয়া সেই চুক্তিখনত কোনটো অনুচ্ছেদ্য আমাৰ অসম সম্পৰ্কীয়? ইয়াত থকা কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি, দ্বিতীয়। 1826 চনৰ 24 ফেব্ৰুৱাৰীত ব্ৰহ্মদেশৰ য়াণ্ডাবুত ইংৰাজ আৰু মানসকলৰ মাজত এই য়াণ্ডাবু সন্ধি স্বাক্ষৰিত হৈছিল আৰু এই সন্ধিত মুঠ 11টা দফা আছিল আৰু ইয়াৰে দ্বিতীয় দফাটো আছিল অসম সম্পৰ্কীয়। আৰু সেইখিনি সময়ত ব্ৰহ্মদেশ তথা ম্যানমাৰৰ ৰাজধানী আছিল আভা। এইখিনিৰ লগত সংগতি ৰাখি আৰু কিছুমান বিদ্ৰোহৰ কথা আপোনালোকক অৱগত কৰিব বিচাৰোঁ। ফুলগুৰি ধাবা 1861 চনত সংঘটিত হৈছিল আৰু এই বিদ্ৰোহকেই ভাৰতৰ স্বাধীনতা আন্দোলনৰ প্ৰথমটো কৃষক বিদ্ৰোহ হিচাপে খ্যাত। কেইবাবাৰো পৰীক্ষাতে প্ৰশ্নটো আহিছে যে ভাৰতৰ প্ৰথম স্বাধীনতা আন্দোলনৰ কৃষক বিদ্ৰোহ কোনটো, আৰু সেইটো হ'ব ফুলগুৰি ধাবা, যি সংঘটিত হৈছিল 1861 চনত। তাৰপিছতে আহিলে অসমৰ বুৰঞ্জী বিখ্যাত মহগৰণ। এই মহগৰণ সংঘটিত হৈছিল 1822 চনৰ 19 এপ্ৰিলত। আৰু পথৰুঘাটৰ ৰণ সংঘটিত হৈছিল দৰং জিলাৰ পথৰুঘাটত 1894 চনত। মনত ৰাখিব, এই বিদ্ৰোহসমূহৰ ৰিলেটেড কুৱেশ্যনবিলাক প্ৰায় পৰীক্ষাত আহি থাকে। 2 নং প্ৰশ্ন, ৰাজ্যিক আইনৰ অধীনত অসমত কিমানখন স্বায়ত্তশাসিত পৰিষদ আছে? ইয়াত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি, 6। ৰাজ্যিক আইনৰ অধীনত অসমত বৰ্তমান 6খন স্বায়ত্তশাসিত পৰিষদ আছে আৰু সেইসমূহ হ'ল ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদ অৰ্থাৎ অট'নমাছ কাউন্সিল, মিচিং অট'নমাছ কাউন্সিল, দেউৰী, তিৱা, সোণোৱাল কছাৰী অট'নমাছ কাউন্সিল আৰু ঠেঙাল কছাৰী অট'নমাছ কাউন্সিল। 3 নং প্ৰশ্ন, উত্তৰ পূবৰ কোনকেইখন ৰাজ্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অন্তৰ্গত? ইয়াত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি, অসম, অৰুণাচল, মিজোৰাম আৰু নাগালেণ্ড। উত্তৰটো মনত ৰাখিবলৈ চেষ্টা কৰিব। আমাৰ উত্তৰ পূবৰ এইকেইখন ৰাজ্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অন্তৰ্গত। 1948 চনৰ 5 এপ্ৰিলত স্থাপন হৈছিল গুৱাহাটী উচ্চ ন্যায়ালয় আৰু ইয়াক শ্বিলঙৰ পৰা গুৱাহাটীলৈ স্থানান্তৰিত কৰা হয়। পূৰ্বতে মণিপুৰ, ত্ৰিপুৰা আৰু মেঘালয় ইয়াৰ অংশীদাৰ আছিল, যদিও 2013 চনত এই ৰাজ্যকেইখনৰ বাবে সুকীয়াকৈ উচ্চ ন্যায়ালয় গঠন কৰা হয়। সেয়ে বৰ্তমান অসম, অৰুণাচল প্ৰদেশ, মিজোৰাম আৰু নাগালেণ্ড গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অন্তৰ্গত। 4 নং প্ৰশ্ন, তলত দিয়া কোনটো পথক দ্বিতীয় ৰাষ্ট্ৰীয় জলপথ হিচাপে ঘোষণা কৰা হৈছে? ইয়াত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি, ব্ৰহ্মপুত্ৰৰ শদিয়াৰ পৰা ধুবুৰী অংশক। 1988 চৰকাৰে ব্ৰহ্মপুত্ৰৰ শদিয়াৰ পৰা ধুবুৰী অংশক দ্বিতীয় ৰাষ্ট্ৰীয় জলপথ হিচাপে মান্যতা প্ৰদান কৰিছে। 5 নং প্ৰশ্ন, কিমান চনত অসমীয়া ভাষাক ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি প্ৰদান কৰিছিল? তলত দিয়া অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি, 1960। অসমৰ প্ৰশাসনিক কাম কাজত অসমীয়া ভাষাক ৰাজ্য ভাষা হিচাপে ঘোষণা কৰাৰ দাবীত 1960 চনত অসমত এক ভাষা আন্দোলনৰ সৃষ্টি হৈছিল আৰু এই আন্দোলনৰ প্ৰথমজন শ্বহীদ হৈছিল ৰঞ্জিত বৰপূজাৰী। 1960 চনৰ 23 জুনত অসমৰ মুখ্যমন্ত্ৰীয়ে বিধানসভাৰ অধিৱেশনত অসমীয়া ভাষাক ৰাজ্যিক ভাষাৰূপে স্বীকৃতি প্ৰদান কৰে। 6 নং প্ৰশ্ন, সংবিধানৰ 6ষ্ঠ অনুসূচীৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ কোনকেইখন ৰাজ্যত স্বায়ত্ত শাসন ব্যৱস্থাৰ প্ৰৱৰ্তন কৰা হৈছে? খুবেই এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, আপোনালোকে ভিডিঅ'টো পষ্ট কৰি উত্তৰটো দিবলৈ চেষ্টা কৰক। ইয়াত থকা কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন ডি, অসম, মেঘালয়, ত্ৰিপুৰা আৰু মিজোৰাম। সংবিধানৰ 6ষ্ঠ অনুসূচীৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ অসম, মেঘালয়, ত্ৰিপুৰা আৰু মিজোৰামৰ পাহাৰীয়া অঞ্চলসমূহত স্বায়ত্ত শাসন প্ৰৱৰ্তনৰ অধিকাৰ দিছে আৰু এই ক্ষেত্ৰত মনত ৰাখিব ৰাজ্যপালৰ এখন নতুন স্বায়ত্তশাসিত জিলা বা অঞ্চল সৃষ্টি কৰাৰ ক্ষমতা আছে। ভাৰতীয় সংবিধানৰ 6ষ্ঠ অনুসূচীৰ অধীনত অসমৰ জনজাতীয় এলেকাসমূহ হ'ল উত্তৰ কাছাৰ পাহাৰ জিলা বা তিৱা হাছাও, কাৰ্বি আংলং জিলা আৰু বড়োলেণ্ড আঞ্চলিক অঞ্চল। 7 নং প্ৰশ্ন, কিমান চনত অসম হাইকোৰ্ট স্থাপন কৰা হয়? তলত দিয়া অপশ্যনবিলাকৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন এ, 1948 5 এপ্ৰিল। 1948 চনৰ 5 এপ্ৰিলত অসম হাইকোৰ্ট শ্বিলঙত স্থাপন কৰা হৈছিল।
কিয়নো সেইখিনি সময়ত অসমৰ ৰাজধানী আছিল শ্বিলং। আৰু এই হাইকোৰ্টখনৰ উদ্বোধন কৰিছিল সেই সময়ৰ ভাৰতৰ মুখ্য ন্যায়াধীশ হৰিলাল কানিয়া, আৰু সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী আছিল গোপীনাথ বৰদলৈ। 1948 চনৰ 14 আগষ্টত গুৱাহাটীলৈ এই হাইকোৰ্টখন স্থানান্তৰিত কৰা হৈছিল। বৰ্তমান গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হ'ল জাষ্টিছ সন্দীপ মেহতা। এইটো মনত ৰাখিব, বৰ্তমান উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশত আছে জাষ্টিছ সন্দীপ মেহতা, আৰু প্ৰথমজন মুখ্য ন্যায়াধীশ আছিল আৰ এফ লজ। 8 নং প্ৰশ্ন, কিমান চনত অসমত পঞ্চায়ত আইন বলবৎ কৰা হৈছিল? তলত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি 1994। 1994 চনত অসমত পঞ্চায়ত আইন বলবৎ কৰা হয়, যাৰ দ্বাৰা অসমৰ গ্ৰামাঞ্চলসমূহত 3-তৰপীয়া পঞ্চায়তীৰাজ ব্যৱস্থাৰ প্ৰৱৰ্তন কৰা হয়। গাঁও পঞ্চায়ত, প্ৰথমে আহে গাঁও পঞ্চায়ত, তাৰপিছত আঞ্চলিক পঞ্চায়ত, তাৰপিছতে আহে জিলা পৰিষদ। এনেদৰে 3-তৰপীয়া পঞ্চায়তীৰাজ ব্যৱস্থাৰ সৃষ্টি কৰা হৈছিল 1994 এই পঞ্চায়ত আইনখনৰ দ্বাৰা। 9 নং প্ৰশ্ন, অসম বিধানসভাৰ প্ৰথমখন অধিৱেশন কেতিয়া অনুষ্ঠিত কৰা হৈছিল? ইয়াত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি 1937 7 এপ্ৰিল। 1937 চনৰ 7 এপ্ৰিলত শ্বিলঙত অনুষ্ঠিত কৰা হৈছিল অসম বিধানসভাৰ প্ৰথমখন অধিৱেশন, আৰু ইয়াৰ অধ্যক্ষ আছিল বসন্ত কুমাৰ দাস আৰু উপাধ্যক্ষ আছিল মহম্মদ আমিৰুদ্দিন। মনত ৰাখিব, স্বৰাজোত্তৰ অসমৰ প্ৰথমখন বিধানসভা হৈছিল 1952 চনত। এইটো আপোনালোকে কনফিউজ নহ'ব, ইয়াত যিহেতু অসম বিধানসভাৰ প্ৰথমখন অধিৱেশনৰ কথা কোৱা হৈছে, গতিকে কাৰেক্ট অপশ্যনটো হ'ব 1937ৰ 7 এপ্ৰিলত। অসম বিধানসভাৰ বৰ্তমান সদস্য সংখ্যা 126, ইয়াৰ কাৰ্যকাল 5 বছৰীয়া, আৰু বিধানসভাৰ বাবে অনুসূচিত জাতিৰ বাবে 8খন আসন সংৰক্ষিত হৈ থাকে আৰু অনুসূচিত জনজাতিৰ বাবে 16জন আসন সংৰক্ষিত হৈ থাকে। আৰু বিধানসভাৰ মুখ্য কামেই হ'ল যে আইন প্ৰণয়ন কৰা বা পুঁজি নিৰ্ধাৰণ কৰা বিভিন্ন কাৰ্যসূচীৰ বাবে। বৰ্তমান ইয়াৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। 10 নং প্ৰশ্ন, স্বাধীনতাৰ আগত অসমত জিলাৰ সংখ্যা কেইখন আছিল? ইয়াত স্বাধীনতাৰ আগত বুলি কওঁতে 1947 চনৰ আগত অসমত থকা জিলাৰ সংখ্যা সোধা হৈছে, গতিকে ইয়াত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি 13 অৰ্থাৎ 13খন, আৰু সেইকেইখন হ'ল কাছাৰ, দৰং, গোৱালপাৰা, লখিমপুৰ, নগাঁও, শিৱসাগৰ, জয়ন্তীয়া পাৰাগন, গাৰো পাহাৰ, লুচাই পাহাৰ, নগা পাহাৰ, চিলহেট আৰু নেফা। চিলহেট বৰ্তমান বাংলাদেশৰ অন্তৰ্গত আৰু নেফাক বৰ্তমান অৰুণাচল প্ৰদেশ নামেৰে নামাকৰণ কৰা হৈছে। এইখিনিতে এটা কথা লক্ষ্য ৰাখিব, 1947 চনৰ সময়ত ভাৰত বিভাজনৰ সময়ত অসমত জিলাৰ সংখ্যা আছিল 11খন। ইয়াত যিহেতু স্বাধীনতাৰ আগত বুলি সোধা হৈছে, গতিকে ইয়াত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব 13। 11 নং প্ৰশ্ন, অসম লোকসেৱা আয়োগৰ অধ্যক্ষক কোনে নিৰ্বাচন কৰে? তলত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন ডি ৰাজ্যপাল অৰ্থাৎ গৱৰ্ণৰ। বৰ্তমান অসমৰ ৰাজ্যপালজনৰ নাম হ'ল গোলাপ চন্দ্ৰ কাটাৰীয়া, ৰিচেণ্টলি এপইণ্টেড হৈছে, এইটো মনত ৰাখিব। আৰু অসমৰ লোকসেৱা আয়োগৰ অধ্যক্ষ আৰু সদস্যক ৰাজ্যপালে বাছনি কৰে আৰু তেওঁলোকৰ কাৰ্যকাল 6 বছৰ। অসম লোকসেৱা আয়োগৰ বিষয়ে কিছু জানি লওঁ। 1937 চনত গঠন হোৱা অসম লোকসেৱা আয়োগৰ প্ৰথম অধ্যক্ষ আছিল জেমছ হেজলেট, মনত ৰাখিব। আৰু স্বৰাজোত্তৰ কালত এই লোকসেৱা আয়োগৰ প্ৰথমজন অধ্যক্ষ হয় কামেশ্বৰ দাস, আৰু এই আয়োগৰ হেডকোৱাৰ্টাৰ গুৱাহাটী খানাপাৰাত অৱস্থিত, আৰু বৰ্তমান অধ্যক্ষ হিচাপে আছে ভাৰত ভূষণ দেৱ চৌধুৰী। 12 নং প্ৰশ্ন, কোনজন ব্ৰিটিছ শাসকে প্ৰশাসনিক সুবিধাৰ বাবে অসমক উজনি আৰু নামনি অসম দুটা খণ্ডত ভাগ কৰিছিল? ইয়াত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন ডি ডেভিড স্কট। মনত ৰাখিব, ডেভিড স্কট প্ৰথমজন ব্ৰিটিছ শাসক যিয়ে প্ৰশাসনিক সুবিধাৰ বাবে অসমক উজনি আৰু নামনি হিচাপে দুটা খণ্ডত ভাগ কৰিছিল। সেইখিনি সময়ত উজনি অসমৰ সদৰ ঠাই আছিল ৰংপুৰ আৰু নামনি অসমৰ সদৰ ঠাই আছিল গুৱাহাটী। 13 নং প্ৰশ্ন, কিমান চনত অসম আন্দোলন সংগঠিত হৈছিল? তলত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন ডি 1979 অৰ্থাৎ 1979 চনত অসম আন্দোলন সংগঠিত হৈছিল। এই অসম আন্দোলনৰ মুখ্য কাৰণটো আছিল অসমত অবৈধভাৱে বসবাস কৰা বিদেশীসকলৰ বহিষ্কৰণৰ দাবীত, আৰু এই আন্দোলনৰ প্ৰথমজন শ্বহীদ হৈছিল খৰ্গেশ্বৰ তালুকদাৰ। এইটো মনত ৰাখিব, অসম আন্দোলনৰ প্ৰথমজন শ্বহীদ হ'ল খৰ্গেশ্বৰ তালুকদাৰ। 14 নং প্ৰশ্ন, অসমৰ পৰা কিমানজন সদস্যক ৰাজ্যসভালৈ নিৰ্বাচিত কৰি পঠোৱা হয়? তলত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন ডি 7। অসম বিধানসভা হ'ল একপক্ষীয় সদন,
আৰু অসমৰ পৰা 7 সাংসদক নিৰ্বাচন কৰি ৰাজ্যসভালৈ পঠোৱা হয় আৰু অসমৰ পৰা লোকসভালৈ 14 সদস্যক পঠোৱা হয়। এইটো মনত ৰাখিব। 15 প্ৰশ্ন, আছাম লাইট ইনফেণ্ট্ৰিক কোনজন ব্ৰিটিছ শাসকে গঠন কৰিছিল? তলত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন এ, ডেভিড স্কট। প্ৰায় 1000 সৈনিকৰ দ্বাৰা হিন্দুস্তানী গোৰ্খা, কিছুসংখ্যক মণিপুৰী আৰু স্থানীয় লোকৰ দ্বাৰা এই আছাম লাইট ইনফেণ্ট্ৰি গঠন কৰা হৈছিল। 16 প্ৰশ্ন, কিমান চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল? তলত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি, 1985ৰ 15 আগষ্ট, অৰ্থাৎ 1985 চনৰ 15 আগষ্টত অসম গণ পৰিষদ আৰু অল আছাম ষ্টুডেণ্ট ইউনিয়ন আৰু সেই সময়ৰ ভাৰতৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ মাজত নতুন দিল্লীত এই চুক্তিখন স্বাক্ষৰিত হৈছিল। ইয়াত সৰ্বমুঠ 15টা দফা আছে। 17 প্ৰশ্ন, অসম চুক্তিৰ লগত তলত দিয়া কোনখন কমিটি জড়িত? ইয়াত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি, জাষ্টিছ বি কে শৰ্মা কমিটি। এই কমিটিখন অসম চুক্তি সম্পাদিত কৰাৰ লগত জড়িত। 18 প্ৰশ্ন, ব্ৰিটিছ অধিকৃত ব্ৰহ্মপুত্ৰ উপত্যকাক কেইখন জিলাত বিভক্ত কৰা হৈছিল? তলত দিয়া অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি, 4খন, আৰু সেই 4খন জিলা হৈছিল গোৱালপাৰা, কামৰূপ, দৰং আৰু নগাঁও। ব্ৰহ্মপুত্ৰ উপত্যকাক এই 4খন জিলাত বিভক্ত কৰা হৈছিল। তলত দিয়া কোনটো অসম মৈত্ৰী স্কিম বা আঁচনিৰ সৈতে জড়িত? ইয়াত থকা অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি, অৰ্থাৎ অসম মৈত্ৰী আঁচনি এনে এক আঁচনি যাৰ দ্বাৰা জনসাধাৰণৰ সেৱাৰ বাবে পুলিচ থানাসমূহৰ উন্নতিকৰণৰ বাবে পদক্ষেপ লোৱা হৈছে। মৈত্ৰীৰ ফুল ফৰ্ম হ'ল মিছন ফৰ অভাৰঅল ইম্প্ৰুভমেণ্ট অফ থানা ফৰ ৰেছপনছিভ ইমেজ। চমুকৈ ইয়াকে আমি মৈত্ৰী বুলি কওঁ। অসম চৰকাৰে এই আঁচনিখন 2016 চনত আৰম্ভ কৰিছিল। 20 প্ৰশ্ন, অসমৰ পৰা ভাৰতৰ প্ৰথম নিৰ্বাচন আয়ুক্ত কোন আছিল? তলত দিয়া অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি, হৰিশংকৰ ব্ৰহ্ম। অসমৰ পৰা ভাৰতৰ প্ৰথমজন নিৰ্বাচন আয়ুক্ত আছিল হৰিশংকৰ ব্ৰহ্ম। ইয়াৰ লগত সংগতি ৰাখি অন্য কেইটামান কথাও মনত ৰাখিব। স্বাধীন অসমৰ প্ৰথমজন ৰাজ্যপাল আছিল মোহাম্মদ ছালেহ আকবৰ হায়দৰী আৰু অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী আছিল ছৈয়দ আনোৱাৰা তাইমুৰ। আশা কৰোঁ আজিৰ ভিডিঅ'টোৱে আপোনালোকক কিছু পৰিমাণে হ'লেও সহায় কৰিব। আগন্তুক দিনত এনেধৰণৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন বা বিষয়বস্তু পাই থাকিবৰ বাবে আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক আৰু PDFৰ বাবে ডেছক্ৰিপশ্যনত দিয়া লিংকত গৈ জইন কৰক আৰু যোগাযোগৰ বাবে আমাৰ ইনষ্টাগ্ৰাম একাউণ্টতো জইন হ'ব পাৰে। ধন্যবাদ।